নমস্কাৰ পোনপ্ৰথমে আপোনালোক সকলোকে অনু একাডেমীলৈ স্বাগতম জনাইছো। আমি আলোচনা কৰি আছিলো অসম চৰকাৰ দ্বাৰা অনুষ্ঠিত হোৱা বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাত পূৰ্বতে লগতে অহাৰ খুবেই সম্ভাৱনা থকা ইণ্ডিয়ান পলিটি অৰ্থাৎ ভাৰতীয় ৰাজনীতিৰ কিছুমান গুৰুত্বপূৰ্ণ বিষয়। এইটো হৈছে ইয়াৰ পাৰ্ট 7। আপোনালোকে যদি ইয়াৰ আগৰ ভিডিঅ' কেইটা চোৱা নাই এবাৰ চাই ল'ব, যথেষ্ট উপকৃত হ'ব। গতিকে পলম নকৰি বলক আজিৰ মূল বিষয়লৈ আগবাঢ়ো। আজিৰ ভিডিঅ'টোৰ প্ৰথমটি প্ৰশ্ন, হু এপইণ্টছ দ্য চিফ জাষ্টিচ অৱ ইণ্ডিয়া অৰ্থাৎ ভাৰতৰ মুখ্য ন্যায়াধীশক কোনে নিযুক্তি দিয়ে? অপশ্যন এ দ্য প্ৰাইম মিনিষ্টাৰ প্ৰধানমন্ত্ৰীয়ে, অপশ্যন বি দ্য প্ৰেছিডেণ্ট ৰাষ্ট্ৰপতিয়ে, দ্য চিফ জাষ্টিচ অৱ দ্য সুপ্ৰিম কোৰ্টৰ মুখ্য ন্যায়াধীশে, অপশ্যন ডি দ্য পাৰ্লিয়ামেণ্ট সংসদে। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি দ্য প্ৰেছিডেণ্ট। ভাৰতৰ ৰাষ্ট্ৰপতিয়ে সুপ্ৰিম কোৰ্টৰ অৰ্থাৎ ভাৰতৰ মুখ্য ন্যায়াধীশ চিফ জাষ্টিচ অৱ ইণ্ডিয়া তেওঁক নিযুক্তি দিয়ে। আৰু এই বিষয়ে আমি ভাৰতীয় সংবিধানৰ ক'ত পাম? আৰ্টিকল 124ত পাম। আৰ্টিকল 124 কৈছে যে ভাৰতবৰ্ষৰ মুখ্য ন্যায়াধীশজনক ভাৰতৰ ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিয়ে। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। দ্বিতীয় প্ৰশ্ন, হোৱাট ইজ দ্য টাৰ্ম ডিউৰেশ্যন ফৰ দ্য প্ৰেছিডেণ্ট অৱ ইণ্ডিয়া অৰ্থাৎ ভাৰতৰ ৰাষ্ট্ৰপতিৰ কাৰ্যকাল কিমান? অপশ্যন এ 3 years, অপশ্যন বি 5 years, অপশ্যন চি 4 years, অপশ্যন ডি 6 years। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি 5 years। ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতিজনৰ কাৰ্যকালৰ সময় হৈছে 5 বছৰ। আৰু কেতিয়াবা পৰীক্ষাত আহে, যদি ধৰা হওক প্ৰেছিডেণ্টজন ৰাষ্ট্ৰপতিজনৰ দুৰ্ভাগ্যবশতঃ মৃত্যু হ'ল বা বেলেগ কিবা কাৰণত তেওঁ ৰাষ্ট্ৰপতি কাৰ্যভাৰ গ্ৰহণ কৰিব নোৱাৰা অৱস্থাত পৰিল, তেতিয়া ৰাষ্ট্ৰপতিৰ কাৰ্যভাৰ কোনে হাতত লয়? তেতিয়া ভাইচ প্ৰেছিডেণ্টজনে, উপৰাষ্ট্ৰপতিজনে ৰাষ্ট্ৰপতিৰ কাৰ্যভাৰ হাতত লয়। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। হু ইজ ন'ন এজ দ্য ফাদাৰ অৱ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন অৰ্থাৎ ভাৰতীয় সংবিধানৰ পিতৃ বুলি কাক জনা যায়? অপশ্যন এ মহাত্মা গান্ধী, অপশ্যন বি জৱাহৰলাল নেহৰু, অপশ্যন চি ডক্টৰ বি.আৰ. আম্বেদকাৰ, অপশ্যন ডি চৰ্দাৰ পেটেল। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ডক্টৰ বি.আৰ. আম্বেদকাৰ অৰ্থাৎ ভীমৰাও আম্বেদকাৰক ভাৰতীয় সংবিধানৰ পিতৃ বুলি জনা যায়। আৰু ডক্টৰ বি.আৰ. আম্বেদকাৰ আছিলে ড্ৰাফটিং কমিটিৰ চেয়াৰমেন। ড্ৰাফটিং কমিটি অৰ্থাৎ খচৰা সমিতিৰ তেওঁ আছিলে অধ্যক্ষ। সেইটো প্ৰশ্নও কেতিয়াবা পৰীক্ষাত অহা দেখা যায়। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। হোৱাট ডাজ আৰ্টিকল 21 অৱ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন গেৰেণ্টি ভাৰতীয় সংবিধানৰ 21 অনুচ্ছেদে কি নিশ্চয়তা প্ৰদান কৰে? অপশ্যন এ ৰাইট টু ইকুৱেলিটি, অপশ্যন বি ৰাইট টু লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি, অপশ্যন চি ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন, অপশ্যন ডি ৰাইট টু ফ্ৰীডম অৱ ৰিলিজন। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি। ভাৰতীয় সংবিধানৰ 21 নং আৰ্টিকলত অনুচ্ছেদ 21ত ৰাইট টু লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টিৰ বিষয়ে উল্লেখ আছে। ৰাইট টু লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি অৰ্থাৎ জীৱনৰ অধিকাৰ আৰু ব্যক্তিগত স্বতন্ত্ৰতাৰ অধিকাৰৰ বিষয়ে এই 21 নং অনুচ্ছেদত উল্লেখ আছে। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। আৰু এইখিনিতে পৰৱৰ্তী প্ৰশ্নলৈ যোৱাৰ আগতে আৰু এটা উল্লেখ কৰিব বিচাৰিছোঁ যে 21A আৰ্টিকল 21A জড়িত ৰাইট টু এডুকেশ্যন অৰ্থাৎ শিক্ষাৰ অধিকাৰৰ লগত জড়িত। আৰু 21টো হৈছে ৰাইট টু লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি, 21A হৈছে ৰাইট টু এডুকেশ্যন। এই 21A এই অনুচ্ছেদে 6 পৰা 14 বছৰ বয়সৰ শিশুক বাধ্যতামূলক আৰু বিনামূলীয়া শিক্ষা প্ৰদানৰ পোষকতা কৰে। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। হু হেজ দ্য পাৱাৰ টু ডিজলভ দ্য লোকসভা অৰ্থাৎ লোকসভা ভংগ কৰাৰ ক্ষমতা কাৰ হাতত আছে? অপশ্যন এ প্ৰাইম মিনিষ্টাৰ, অপশ্যন বি প্ৰেছিডেণ্ট, অপশ্যন চি স্পীকাৰ অৱ দ্য লোকসভা, অপশ্যন ডি চিফ জাষ্টিচ অৱ ইণ্ডিয়া। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি। ভাৰতৰ ৰাষ্ট্ৰপতিৰ হাতত লোকসভা ভংগ কৰাৰ ক্ষমতা আছে। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। হুইচ পাৰ্ট অৱ দ্য কনষ্টিটিউশ্যন ডিলছ উইথ দ্য এক্সিকিউটিভ অৰ্থাৎ সংবিধানৰ কোনটো অংশত এক্সিকিউটিভৰ বিষয়ে আলোচনা কৰা হৈছে? অপশ্যন এ পাৰ্ট 1, অপশ্যন বি পাৰ্ট 2, অপশ্যন চি পাৰ্ট 3, অপশ্যন ডি পাৰ্ট 5। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি। ভাৰতীয় সংবিধানৰ পাৰ্ট 5ত পঞ্চম অধ্যায়ত এক্সিকিউটিভৰ বিষয়ে উল্লেখ কৰা হৈছে।
আৰু ভাৰতীয় সংবিধানৰ পাৰ্ট 5 অৰ্থাৎ পঞ্চম অধ্যায়টো আছে আৰ্টিকল 52 পৰা 78 লৈকে পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো The term of office for a member of the Rajya Sabha is অৰ্থাৎ ৰাজ্যসভাৰ এজন সদস্যৰ কাৰ্যকাল কিমান অপশ্যন এ 3 years অপশ্যন বি 5 years অপশ্যন চি 6 years অপশ্যন ডি 2 years আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ৰাজ্যসভাৰ এজন সদস্যৰ কাৰ্যকাল হৈছে 6 বছৰ এইখিনিতে জনাই থব বিচাৰিছোঁ ৰাজ্যসভাটো হৈছে এটা পাৰ্মানেণ্ট বডি ৰাজ্যসভাৰ এজন সদস্যৰ কাৰ্যকাল হৈছে 6 বছৰ কিন্তু ৰাজ্যসভাৰ 1/3 সদস্যই প্ৰতি 2 বছৰৰ মূৰে মূৰে অৱসৰ গ্ৰহণ কৰে পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ Who is the head of the state government in a state of India অৰ্থাৎ ভাৰতৰ এখন ৰাজ্যত ৰাজ্য চৰকাৰৰ মুৰব্বী কোন অপশ্যন এ চিফ মিনিষ্টাৰ অপশ্যন বি গভৰ্ণৰ অপশ্যন চি প্ৰেচিডেণ্ট অপশ্যন ডি প্ৰাইম মিনিষ্টাৰ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি গভৰ্ণৰ অৰ্থাৎ ৰাজ্যপালজন হৈছে ভাৰতবৰ্ষৰ এখন ৰাজ্য চৰকাৰৰ মুৰব্বী আৰু এইখিনিতে আমি যদি গভৰ্ণৰজনৰ বিষয়ে অলপ চাই লওঁ যিকোনো ৰাজ্যৰ গভৰ্ণৰজনক ৰাজ্যপালজনক ভাৰতৰ ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিয়ে আৰু তেওঁৰ কাৰ্যকালটো হৈছে 5 বছৰ আৰু লগতে এজন ব্যক্তি তেওঁ 35 বছৰ মিনিমাম এজটো ন্যূনতম বয়সসীমাটো 35 বছৰ হ'ব লাগিব তেতিয়াহে তেওঁ গভৰ্ণৰ বা ৰাজ্যপালৰ বাবে যোগ্যতা অৰ্জন কৰে বয়স হিচাপত পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ আজিৰ আলোচনাৰ শেষৰটি প্ৰশ্ন Which constitutional amendment lowered the voting age from 21 to 18 অৰ্থাৎ কোনটো সাংবিধানিক সংশোধনে ভোটদানৰ বয়স 21 বছৰৰ পৰা 18 বছৰলৈ হ্ৰাস কৰিলে অপশ্যন এ 42nd এমেণ্ডমেণ্ট অপশ্যন বি 44th এমেণ্ডমেণ্ট অপশ্যন চি 61st এমেণ্ডমেণ্ট অপশ্যন ডি 73rd এমেণ্ডমেণ্ট আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 61তম সংবিধান সংশোধনীয়ে ভাৰতবৰ্ষৰ ভোটদানৰ বয়স 21 বছৰৰ পৰা ভাৰতবৰ্ষৰ যিকোনো নাগৰিকৰ ভোটদানৰ বয়স 21 বছৰৰ পৰা 18 বছৰলৈ হ্ৰাস কৰিলে কেতিয়াবা চনটো আহে চনটো হ'ব 1989 কোন চনত 21 বছৰৰ পৰা 18 বছৰলৈ ভোটদানৰ বয়স হ্ৰাস কৰিলে সেই বুলিও অহা দেখা যায় 1989 চনৰ 61st এমেণ্ডমেণ্ট 61তম সংবিধান সংশোধনীৰ জৰিয়তে ভোটদানৰ বয়স 21 বছৰৰ পৰা 18 বছৰলৈ হ্ৰাস কৰিলে আজিৰ আলোচনাটো ইমানতে সামৰিছোঁ আপোনালোকে কমেণ্ট কৰি জনাবচোন এই আলোচনাৰ জৰিয়তে আপোনালোক উপকৃত হ'ব পাৰিছেনে আৰু যদিহে ভিডিঅ'টো ভাল পাইছে অনুগ্ৰহ কৰি লাইক কৰি দিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ